নমস্কাৰ, টেক প্ৰতিদিন আসাম ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি আপোনালোকৰ কাৰণে ৰেডমি ব্যৱহাৰ কৰা সকলৰ বাবে এই ভিডিঅ'টো লৈ আনিছোঁ। আপুনি যদি ৰেডমি মোবাইল ব্যৱহাৰ কৰে তেন্তে এই ভিডিঅ'টো আপুনি চাব, কাৰণ আমি এই ভিডিঅ'টোত আমি আপোনালোকক কৈ দিম কিদৰে আপোনাৰ ৰেডমি মোবাইলটোৰ পৰা আপুনি কোনো ধৰণৰ থাৰ্ড পাৰ্টি এপ্লিকেশ্যন ডাউনলোড নকৰাকৈ হোৱাটছএপ, ফেচবুক, ইনষ্টাগ্ৰাম আদি আপুনি দুটা একাউণ্ট একেলগে এটা মোবাইলতে চলাই থাকিব পাৰিব। অৰ্থাৎ এটা মোবাইলতে আপুনি দুটা হোৱাটছএপ একাউণ্ট, দুটা ফেচবুক একাউণ্ট বা দুটা ইনষ্টাগ্ৰাম একাউণ্ট একেলগে চলাই থাকিব পাৰিব। আহক তেন্তে দেৰি নকৰি জানো যে কিদৰে আপোনাৰ ৰেডমি মোবাইলত একেটা মোবাইলতে আপুনি দুটা হোৱাটছএপ, ফেচবুক, ইনষ্টাগ্ৰাম একাউণ্ট চলাব পাৰে। আপোনাৰ ৰেডমি মোবাইলত আপুনি দুটা হোৱাটছএপ, ফেচবুক একাউণ্ট চলাবলৈ হ'লে প্ৰথমে আপোনাৰ মোবাইলটো অন কৰক। তাৰপাছত আপোনাৰ মোবাইলটোত থকা আপুনি ছেটিঙলৈ যাওক। ৰেডমি মোবাইলত আপুনি ছেটিঙলৈ যাবলৈ হ'লে আপুনি ছেটিং অপশ্যনটোত নোযোৱাকৈ আপুনি ওপৰত নটিফিকেশ্যন বাৰটো নমাই আনিও আপুনি ছেটিঙলৈ যাব পাৰে। চাওক, এতিয়া চাওক, আমি ওপৰৰ পৰা নটিফিকেশ্যন বাৰটো নমাই আনিলোঁ। ইয়াত দেখিছে আপুনি এটা ছেটিঙৰ চিম্বল, আপুনি যদি ইয়াত ক্লিক কৰে তেন্তে আপুনি লগে লগে অট'মেটিকেলি ছেটিঙলৈ গুচি যাব। এতিয়া আমি ছেটিঙলৈ আহিলোঁ। এইখিনিতে আমি আপোনালোকক জনাই দিওঁ যে মোৰ মোবাইলটো ৰেডমি নোট ফ'ৰ হয়। হয়তো আপোনাৰ মোবাইলটো বেলেগ মোবাইল হ'লে অলপ বেলেগ হ'ব পাৰে ন'টিফিকেশ্যন বাৰ ছিষ্টেমটো, কিন্তু আপুনি এই ন'টিফিকেশ্যন বাৰৰ পৰা এইদৰে ছেটিঙলৈ আহিব পাৰে। ছেটিঙলৈ অহাৰ পাছত এতিয়া আপুনি একেবাৰে তলত আপুনি ডুৱেল এপছ বুলি দেখা পোৱা যাব, আপুনি ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনাক দেখাই দিব যে আপুনি কোনটো এপছ আপুনি ডুৱেল কৰিব বিচাৰে, অৰ্থাৎ আপুনি কোনটো এপ আপুনি তাত দুটা কৰিব বিচাৰে। চাওক, এতিয়া ইয়াত দেখা পাইছে বিভিন্ন এপ আছে, এই এপসমূহ আপুনি ডাবল বা ডুৱেল কৰিব পাৰে আৰু ডুৱেল কৰি আপুনি দুটা একাউণ্ট একেলগে চলাব পাৰে। এইখিনিতে আমি আপোনালোকক জনাই দিওঁ যে মই ইয়াত আপোনাক দেখাই দিওঁ যে ইয়াত মাত্ৰ এটা ইনষ্টাগ্ৰাম একাউণ্ট আছে, মই ইয়াত আপোনাক দেখাই দিছোঁ, চাই লওক। এতিয়া মই এই এটা ইনষ্টাগ্ৰাম একাউণ্টটো দুটা মই ইনষ্টাগ্ৰাম একাউণ্ট কৰি দেখুৱাই দিম। তাতে চাব, মই আকৌ তালৈ ঘূৰি গৈ দেখুৱাই দিম যিহেতু এতিয়া মোৰ এটাহে ইনষ্টাগ্ৰাম আছে, ইয়াক মই এতিয়া দুটা কৰিম, দুটা কৰি দুটা একাউণ্ট চলাম। এতিয়া মই দুটা ইনষ্টাগ্ৰাম কৰিব হ'লে ইয়াত থকা মই এই ইনষ্টাগ্ৰামটো অন কৰিব লাগিব। অন কৰাৰ লগে লগে চাব ইয়াত আপোনাৰ এপটো লগে লগে মোৰ মোবাইলত আহিল বুলি দেখুৱাই দিছে। এতিয়া মই আপোনাক ঘূৰি গৈ আপোনাক দেখুৱাই দিম যে মোৰ ইনষ্টাগ্ৰাম একাউণ্ট এটা নতুন একাউণ্ট এটা আহিলে নে নাই। চাব, এতিয়া মই আপোনাক দেখুৱাই দিম ইনষ্টাগ্ৰাম আছে নে। চাওক, ইয়াত এটা আছে আৰু আনটো আছে, মই ইয়াত দেখুৱাই দিছোঁ, অকণমান ৰ'ব। হয়, চাওক, ইয়াত আপুনি দেখা পাইছে আৰু এটা ইনষ্টাগ্ৰাম এপ এটা। এতিয়া এই এপটো অ'পেন কৰি আকৌ মই নতুন এটা বেলেগ একাউণ্ট মই ইয়াত লগ ইন কৰি ল'ব পাৰিম। এনেদৰে আপুনি ৰেডমি মোবাইলৰ পৰা দুটা এপ আপুনি চলাব পাৰে, অৰ্থাৎ দুটা এপ চলোৱা মানে আপুনি দুটা একাউণ্ট চলাব পাৰে। তাত আপুনি ফেচবুকেই হওক, হোৱাটছএপেই হওক বা ইনষ্টাগ্ৰামেই হওক বা আন কিবাকিবি একাউণ্টে হওক, গতিকে এইদৰে আপুনি চলাব পাৰে। ইয়াত আপোনাক কোনো ধৰণৰ থাৰ্ড পাৰ্টি এপ্লিকেশ্যনৰ সহায় নালাগে। অন্যথা বেলেগ মোবাইলবোৰত কিছুমানত আপোনাক থাৰ্ড পাৰ্টি এপ্লিকেশ্যনৰ সহায় ল'বলগীয়া হয় দুটা এপ্লিকেশ্যন চলাবলৈ, কিন্তু ৰেডমিৰ ক্ষেত্ৰত এইটো নহয়। আপোনাক ৰেডমি মোবাইলত মোবাইলটোৰ লগতে এই ছিষ্টেমটো বা ফিচাৰটো আহে, কিন্তু ৰেডমি মোবাইল লগত এই ফিচাৰটো আহিলে বহুতে নাজানে যে কিদৰে দুটা এপ ইউজ কৰে। গতিকে আজিৰ ভিডিঅ'টোত আমি আপোনালোকক জনাই দিলোঁ যে কিদৰে আপুনি ৰেডমি মোবাইলৰ পৰা দুটা এপ্লিকেশ্যন ব্যৱহাৰ কৰি বা এপ্লিকেশ্যন দুটা ব্যৱহাৰ কৰা মানে আপুনি দুটা একাউণ্ট ব্যৱহাৰ কৰিব পাৰে। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে। আশা কৰিছোঁ এই ভিডিঅ'টোৰ পৰা আপুনি নিশ্চয় কিবা এটা কথা হ'লেও শিকিলে। আপুনি যদি এনেকুৱা ধৰণৰ ভিডিঅ' পৰৱৰ্তী সময়তো যদি শিকিব বিচাৰে বা আপুনি জানিব বিচাৰে তেন্তে আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আপুনি বনাই থাকিবলৈ আমাক মটিভেট কৰিবলৈ আপুনি আমাৰ এই ভিডিঅ'টো লাইক কৰিব পাৰে। ধন্যবাদ, পুনৰ লগ পাম, নমস্কাৰ।